আজি আপোনালোকক লৈ যাব বিচাৰিছোঁ ৰাজস্থানৰ ভিলৱাৰাৰ SK ইণ্ডাষ্ট্ৰিজৰ মাজলৈ, য'ত হাইড্ৰলিক চিমেণ্ট কনক্ৰিট ব্ৰিক্স মেচিন বনোৱা হয়। এয়া কাৰখানাত কাম কৰি থকা শ্ৰমিকসকলক দেখিছে। এওঁলোকে আপোনালোকৰ বাবেই হাইড্ৰলিক চিমেণ্ট কনক্ৰিট ব্ৰিক্স মেচিন তৈয়াৰ কৰি আছে। সাধাৰণতে বহু ইণ্ডাষ্ট্ৰি আমি দেখা পাওঁ, কিন্তু বহু ইণ্ডাষ্ট্ৰিৰ ভিতৰ চোৱাৰ পৰিৱেশ আমি দেখা নাপাওঁ। আজি এই SK ইণ্ডাষ্ট্ৰিজৰ ভিতৰ চোৱাৰ পৰিৱেশ আপোনালোকক দেখুৱাইছোঁ। কেনেধৰণে একোটা ব্ৰিক্স মেচিন নিৰ্মাণ কৰা হয় আৰু কেনেধৰণে এই ব্ৰিক্স মেচিনবোৰৰ পৰা ব্ৰিক্স তৈয়াৰ কৰা হয়। এতিয়া আহিছোঁ এই মেচিনবোৰৰ ক্ষমতা কিমান আছে সেই বিষয়টোৰ মাজলৈ। এনেধৰণৰ ব্ৰিক্স হাইড্ৰলিক চিমেণ্ট কনক্ৰিট মেচিনৰ ওজন হয় প্ৰায় 350-ৰ পৰা 400 কিলোগ্ৰাম। মটৰটো হয় 2 HP বা 3 HP মটৰ। ছিংগল ফেজ আৰু 3 ফেজ দুয়োটাই উপলব্ধ। প্ৰতিদিনে এনে একোটা মটৰৰ বাবদ বিদ্যুতৰ খৰচ মাত্ৰ 200 টকা। ইয়াৰ চিলিণ্ডাৰ হৈছে 20 টন প্ৰেছাৰৰ। প্ৰডাকশ্যন কেপাচিটিৰ কথা যদি আমি ক'বলৈ যাওঁ, তেনেহ'লে এঘণ্টাত এই মেচিনটোৱে 250-ৰ পৰা 300টা ইটা তৈয়াৰ কৰিবলৈ সক্ষম। এই মেচিনটোৰ অন্যতম এটা সুবিধা হৈছে মেচিনত ডাই ফিক্স হৈ থাকে, চেঞ্জ কৰাৰ সুবিধা নাথাকে। অপাৰেট কোনে কৰিব পাৰে? যিকোনো মানুহে অপাৰেট কৰিব পাৰে এই ব্ৰিক্স মেচিনবোৰ। ৱাৰেণ্টি 1 বছৰৰ বাবে উপলব্ধ। এই মেচিনৰ লগত পাব লগা সামগ্ৰীসমূহৰ ভিতৰত মটৰ, লিভাৰ, অইল টেংক, পাউণ্ড লিটাৰ, অৱশ্যে কোনো ধৰণৰ তেল আপোনালোকক দিয়া নহ'ব, এটা ডাই। এই মেচিনবোৰ পাবলৈ হ'লে 50% আগধন দি আপোনালোকে বুকিং কৰিব লাগিব। SK ইণ্ডাষ্ট্ৰিজৰ GST নম্বৰ আৰু আন কেতবোৰ তথ্য বৰ্তমান আমি স্ক্ৰীণত আপোনালোকক দেখুৱাইছোঁ।